মাইনা, মই ভাবিছো কি তই এই ভিডিঅটো দেখি আছ, কেইটামান কথা শুনি ল'বি। পুলিচ প্ৰশাসন বস্তুবিলাক আমাৰ নিচিনা মানুহৰ কাৰণে এটা এটা শব্দ। মই এটা দিছকে দি তোৰ দদাই কালি হেৰালি আজিলৈকে বিচাৰি উলিয়াব পৰা নাই। তেনেকুৱা হাত দীঘল মানুহ নহয় মই। ইমান সময় তই নাইকিয়া হৈ আছ, এতিয়ালৈকে তোক বিচাৰি উলিয়াব পৰাকে তেনেকুৱা ইমান ডাঙৰ মানুহ মই নহয়। সেইটো তোৰ কাৰণে দুৰ্ভাগ্যজনক যে তোৰ ঘৰ পৰিয়ালটোৱে, তোৰ দদায়ে বা তোৰ মা দেউতা এনেকে জন্ম হৈ নহল যে ৰাতা ৰাত চিনেমা নিচিনা কুইক একশ্যনত তোক বিচাৰি উলিয়াব। গতিকে পুলিচ প্ৰশাসন আমাৰ কাৰণে এটা এটা শব্দ। ইয়াৰ পৰা আমি একো আশা কৰিব ন। তই যদি ভিডিঅ'টো দেখি আছ, তই ক'ত আছ, কেনেকে আছ, সেই কথাখিনি কৈ দে। কাৰণ তোক বিচাৰি বিচাৰি তই য'ত যিটো নম্বৰৰ পৰা কল কৰিছ সেই নম্বৰটো দিয়াৰ পিছতো কালি যিহেতু 10:30 বজাত তই বেংক যাওঁ বুলি ওলাই গ'লি। ওলাই যোৱাৰ পিছত যেতিয়া সন্ধিয়াহে গম পোৱা গৈছে যে তই মানুহজনী নাই, পুলিচৰ থানাত মানুহজনী নোহোৱাৰ কাৰণে এজাহাৰ দিয়াৰ পিছতো যেতিয়া কোনো খা খবৰ নাই, এতিয়ালৈকে কোনো একশ্যন ৰিয়েকশ্যন একো পোৱা নাই। গতিকে বেলেগ ধৰণৰ একো আশা কৰিব নোৱাৰো। গতিকে তোক হাত জোৰ কৰি অনুৰোধ কৰিছ, কি দুখ পাইছ, কি সুখ পাইছ, সেইটো কথাটো ক'ব নোৱাৰো। তই তোৰ ন মাও পেটত ৰখা ছোৱালীজনীৰ কথা ভাবি পেলাই তই ক'ত আছ ক, লাগিলে তোৰ যদি সেইখন ঘৰত তোৰ যদি কিবা বেয়া লাগে থাকিবা তই গুচি আহ, মই কওঁ আমাৰ তোৰ বাপে ইমান ডাঙৰ মানুহ নহয়, একো অভাৱ বুজি নোপোৱা মানুহ এটাই তোক কেনেকে বিচাৰি উলিয়াব। আমিনো কেনেকে 2-3 দিনলৈকে চাই থাকিম যে তই ওলাবি বুলি। গতিকে তোক অনুৰোধ কৰিছো তই যদি তাত থাকিব বেয়া পাৱ তই গুচি আহ, মই কোৱা মা মানুহৰ সমস্যা থাকে, কোন মানুহৰ সমস্যা নাথাকাকে আছে। তই নিজে চাই বুজি গৈছিলি, তাৰ মাজতো একো জেং নকৰাকে তই তেনেকে থাকিলি। তাৰপিছতো তই যিহেতু কিবা দুখ পাইছ, সেই দুখবিলাকৰ কাৰণে লাগি আছ, যুঁজি আছ, এতিয়াতো কেনেকে তোক এষাই দিয়ক যে তই নাইহে, তই য'তে মৰিছ ত'তে মই বুলি, মনেতো সেইটো কথা নামানে। গতিকে তই যদি আহিব খোজা নাই ক'ত আছ সেইটো কথা কৈ দে, কাৰ লগত আছ, কি হিচাপে গলি সেইটো কথা ক, আৰু যদি তই কথা ক'ব বিচাৰ নোৱাৰি পৰা নাছিলি মোক কেতিয়াবা, তই তোক এখন ঘৰত থাকিব পৰা নাই, তই ইয়াত আহিব খুজিছ ক, মই তোক সদায় খুৱাম, তই ঘূৰি যাব নালাগে। কিন্তু তই অন্ততঃ তোৰ পেটৰ 9 মাহৰ পেটত থকা সেই ছোৱালীজনীৰ কথা ভাবিবি এবাৰ। এনেকুৱা নহয় যে তোৰ জীৱনটো ধ্বংস হল, তোৰ জীৱনটোৰ লগতে বেলেগৰো ধ্বংস হব, তোৰ ছোৱালীজনীৰ জীৱনৰ ধ্বংস হব। গতিকে আৰু বেলেগ কথানো কি কম আৰু, দিনটো যুঁজি যুঁজি একো সংসূত্ৰ নাপায়, পুলিচৰ একো সহায় সহযোগিতা নাপায়, তই নিজে ধৰা দিলে বহুতখিনি উপকাৰ হব, সেইখিনিয়ে অনুৰোধ কৰিছো। আৰু তাতকে বেলেগ উপায় নাই আৰু, মানুহবিলাক বহুত কষ্টত আছে, তো গিৰিয়েও বহুত কষ্টত আছে, দেহীজনী তোক বিচাৰি আছে, গতিকে তই ভাবিবি আৰু সেইখিনি, সেইখিনি তোক ভৰিত ধৰি ক্ষমা খুজিছ, কোনো শান্তিত থকা নাই এতিয়া।